মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আগৰ ভিডিঅ'ত আমি যোৱাকালি আপলোড কৰা ভিডিঅ'টিত অসমৰ চাৰিসীমাৰ বিষয়ে আলোচনা কৰিছিলোঁ। উত্তৰে কি আছে, পূবে কি আছে, সেই ভিডিঅ'টো যদি এতিয়ালৈকে চোৱা নাই তোমালোকে চাই ল'বা। আজিৰ এই ভিডিঅ'টিত আমি ভাৰতৰ চাৰিসীমাৰ বিষয়ে আলোচনা কৰিম। সকলো ছাত্ৰ ছাত্ৰীসকলৰ বাবে ভিডিঅ'টো অতি প্ৰয়োজনীয়, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিবা। এইখন হৈছে ভাৰতৰ মানচিত্ৰ। মানচিত্ৰখন তোমালোকে ভালদৰে মন কৰাচোন। মন কৰিলে দেখা পাবা যে ভাৰতৰ উত্তৰে আছে সু উচ্চ হিমালয় পৰ্বত। উত্তৰে কি আছে, সু উচ্চ হিমালয় পৰ্বত। চীন আছে, তিব্বত, নেপাল, ভূটান দেশ আদিবিলাক ভাৰতৰ উত্তৰে আছে। তাৰপিছত চোৱা দক্ষিণে, দক্ষিণে চোৱা, দক্ষিণে কি কি আছে, বিশাল ভাৰত মহাসাগৰ আছে, শ্ৰীলংকা আছে। তাৰপিছত পূবে চোৱা, পূবে, পূবে কি আছে, পূবে আছে ম্যানমাৰ, বাংলাদেশ আদি দেশ আৰু বংগোপসাগৰ আছে পূবে। তাৰপিছত পশ্চিমে চোৱা, পশ্চিম, পশ্চিমে কি কি আছে, আফগানিস্তান আছে, আফগানিস্তান আছে পশ্চিমে। তাৰপিছত পাকিস্তান আছে, পাকিস্তান আদি দেশ আছে আৰু আৰব সাগৰ আছে। গতিকে এইখিনি তোমালোকে স্ক্ৰীনশ্বট যদিহে বিচৰা লৈ ল'ব পাৰা যে ভাৰতৰ উত্তৰে আছে সু উচ্চ হিমালয় পৰ্বত, লগতে চীন, তিব্বত, নেপাল আৰু ভূটান আদিবিলাক আদি দেশবিলাক, দক্ষিণে আছে বিশাল ভাৰত মহাসাগৰ আৰু শ্ৰীলংকা, পূবে আছে ম্যানমাৰ, বাংলাদেশ আদি দেশবিলাক আৰু বংগোপসাগৰ, পশ্চিমে আছে আফগানিস্তান, পাকিস্তান আদি দেশ আৰু আৰব সাগৰ। গতিকে এইখিনিয়ে আছিল আজিৰ এই ভিডিঅ'টিত। যদি ভিডিঅ'টি চাই ভাল পাইছে চেনেলটো ছাবস্ক্রাইব কৰি ল'বলৈ নাপাহৰিবা। এনেকুৱা ধৰণৰ ভিডিঅ' আমি এই চেনেলত প্ৰায়ে আপলোড কৰি থাকোঁ। কম্পিটিটিভ এক্সামৰ কাৰণে যিসকলে প্ৰিপেয়াৰ কৰি আছা তেওঁলোকৰ বাবে এই ভিডিঅ'টি অতি প্ৰয়োজন।